ত' গাইছোঁ আজি গৈ আছোঁ বজাৰলৈ আৰু বহুত দিন হ'ল আপোনালোকক ভিডিঅ' দিয়া নাই চ' ভাবিছোঁ মানে আজি বজাৰৰ শাক পাচলিৰ দামবোৰ কিমান কি হৈ আছে ত' চ' আজি আমাৰ সোমবাৰ বজাত দেখুৱাম আপোনালোকক আমাৰ তাত কিমান কোনটো কিমান ৰেট লয় ইমান চ' আজি মানে ফাৰ্ষ্ট টাইম এনেকৈ মই ইমান বজাৰ কৰি নাপাওঁ ঘৰত পাপাই কয় আৰু দেউতা বুলি নকওঁ মই পাপাই ঘৰত বজাৰ কৰে তাৰপিছত মই ইমান অভ্যাস নাই বা বজাৰ কৰা ত' আজি ওলাইছোঁ ধুনীয়াকৈ তো দেখাম আপোনালোকক কোনটো বস্তু কি কেনেকৈ ত' আজি সকলোবোৰ দেখাই আছোঁ দেই চাই থাকিব ভিতৰ খালি আৰু বেছ আজি বতৰটো অলপ সেমেকা ধুনীয়া ঠাণ্ডা মানে এইফালে চাওক এই বাকীকেইদিন যি গৰম দি আছিলে আৰু একদম থাকিব নোৱাৰোঁ গৰম লেটিঙত গ'লে গোটেই গা ধোৱা নিচিনাই কুচবি ওলাই আহিলে তই তেনেকুৱা কিছুমানে দেখা পায় আজিতো বতৰটো ধুনীয়া আজি আজি বজাৰ সকলোৱে ধুনীয়াকৈ কৰিব পাৰিব ঠাণ্ডা মণ্ডা আজি পূৰা ধুনীয়াকৈ কৰি আছোঁ চাই কিনো চুক গাই এইফালে ময়ো বজাৰ কৰিব আহিছিলোঁ আৰু এইফালে আমাৰ সাগৰৰ পৰাও বজাৰ কৰিব আহিছে আজি ফাৰ্ষ্ট টাইম ন হা ফাৰ্ষ্ট টাইম বোলো বজাৰ কৰিব আহিছোঁ আজি আজি কিমান বি বস্তু কিমান দাম লয় যিহেতু অলপ অলপ বাঢ়ি আছে তো সকলোখিনি আজি দেখাই আছোঁ আপোনালোকৰ আগৰ কেইটা হাঁহি আছে ফাইনেলি গাড়ী চিফালে বজাৰ পালোঁ আহি আৰু এইফালে হৈছে ইয়াত কাপোৰ পূজা দেই এইটো গোটেই লাইনটো কাপোৰৰ বজাৰ জোকাৰি চিফালে ধুনীয়াকৈ গাড়ীখন পাৰ্ক কৰি থ'লোঁ ইয়াতে মোৰ ব্লেক পান্থখন আৰু এইফালে আহিলোঁ এতিয়া বজাৰলৈ আজি বজাৰৰ ভিতৰত আজি ফাৰ্ষ্ট টাইম এনেকৈ আপোনালোকৰ ভিডিঅ' আপোনালোকৰ আগত ভিডিঅ' বনাই আছোঁ ফাইনেলি এইফালে শাক পাচলি বজাৰ পাই গ'লোহি চল্লিছ টকা কম নাই পা এক পালা ল'লে কা এক পালা ল'লে হা হাফিল ফৰ্টি ৰুপিচ অলপো কম বেছি নলয় ফৰ্টি ৰুপিচ ফাইনেলি আলু লৈ ল'লোঁ আৰু পেলাই সিহঁতেও লৈ আছে এইটো বোলে বিহাৰী আলু ন দাদা ফাইভ দিছে এক পালা লৈছোঁ কিবা এটা কম বেছি দিব আৰু ক'ব দিয়া নাই ধৰি লওক আৰু নহৰু কেনেকৈ চলি আছে পুৱা সত্তৰ টকা আৰু এইফালে পিঁয়াজ পিঁয়াজি এইফালে মই আলু ফাইভ কেজি লৈ লৈছোঁ একপালা নে মানে গাইজ প্ৰতিটো সাঁজতে আমাৰ মানে হেৰি খোৱা বোৱাতে ধৰি ল আলু বেছি ব্যৱহাৰ হয় আৰু এইটো সপ্তাহত কিনি মানে অহা সপ্তাহলৈ শেষ হৈ যায় ধুনীয়াকৈ তেতিয়া অহা সপ্তাহলৈ মানে আকৌ এনেদৰে পাইভ কেজি কিনিলোঁ অঁ চলি যায় থৈ পেলাই গাড়ী পিঁয়াজ আধা কেজি লৈ ল'লোঁ আৰু মই ধুনীয়াকৈ চুপ গাই চিফালে পাঁচশ টকাতে বজাৰ কৰিব আনিছিলোঁ হা পাঁচশ টকা বজাৰ কৰি এতিয়া আলু পাঁচ কেজি লৈ ল'লোঁ তাতে এতিয়া আঢ়ৈশ টকা গ'লেই আঢ়ৈশ টকা গ'লেই নহৰু আধা কেজি ল'লোঁ আৰু নহৰু মানে সেই আৰু পিঁয়াজ পাঁচশ টকা আজিলৈ কি বজাৰ হয় একোৱেই নহয় থৈ পেলাই দাদা চাত লৈ লৈছোঁ এতিয়া মিঠাতেল আৰু দালি অঁ চাহপাত কিমান হ'লে টো তাত দাদা এই তিঁয়হটো কেনেকৈ চল্লিছ টকা আৰু এইফালে পটল টকা পটলটো কেজি চল্লিছ আৰু এইফালে কেৰেলাটো কেজি আৰু বিলাহী কেনেকৈ চলি আছে ষাঠি টকা আৰু আৰু ভেন্দি ভেন্দি আধা কিলো ত্ৰিছ ট'টেল ষাঠি টকা আৰু বেংগন ত্ৰিছ টকা আৰু ভাতকেৰেলা কেনেকৈ এইকেইটা লোকেলনে এক পোৱা বিছ চল্লিছ আশী টকা কেজি নেকি আৰু এইফালে গৈছে ধুনীয়াকৈ বজাৰ চজাৰ কৰি আহিলোঁ এয়া এইফালে শাক পাচলি বজা আৰু এইফালে মই পেন এডাল ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ বজাৰ চজাৰ কৰি আহি গৈ এতিয়া ধুনীয়াকৈ ঘৰলৈ গৈ আছোঁ তো আপোনালোকে দাম শুনিলে আৰু শাক পাচলিৰ প্ৰাইচ কিমান ত' বন্ধুসকল অঁ এইখিনিতে মানে ভইচটো নুশুনা হৈ গ'লগৈ আৰু আপোনালোকে গম পালে আৰু কোনটো কি বস্তু কিমান দাম হ'লে ত' সকলোখিনি আপোনালোকে নিশ্চয় গমেই পালে ন তো আপোনালোকৰ সেইফালে কিমান কি মানে প্ৰাইচবোৰ কেনেকুৱা হৈ আছে সপ্তাহিক বজাৰত তো প্লিজ কমেণ্ট কৰিবচোন প্ৰাইচটো চুকাইচ ইফালে ধুনীয়াকৈ বজাৰ চজাৰ কৰি ঘৰ পালোঁ আহি আৰু এতিয়া কিয় এটা কাটি লৈছিলোঁ এইফালে তো এতিয়া অলপ খাই লওঁ কিয় তিয়ে এইবিলাক তিয়ঁহটো ভাল বুলি ভাবিছিলো তেজকৈ নাচালোহঁতৰ গোটেই তিয়ঁহটো তিতাও লাগিছে মায়ে খাই চাইছিলে কিন্তু সতীডোখৰে তিতা বুলি কৈছিলে গোটেই তিয়ঁহটো তিতা এইটো ত' বন্ধুসকল মই ফাইনেলি আহিলোঁ থানালৈ থানাৰ ফালৰ পৰা আমাৰ মানে যি গাঁওৰক্ষী বাহিনী ভি ডি বি পাৰ্টি আছিল চ' সেইফালৰ পৰা মানে আমাক গছৰ পুলি দিয়া হৈছে চ' সেই নিবলৈ আহিলোঁ আৰু বন্ধুসকল সেইফালে পুলি আনি আৰু বাহিৰে বাহিৰে মই চুলি কটা দোকানো খুলিলোঁ যিহেতু চুলিখিনি দীঘল হৈ আছে চ' চুলি কাটিব লাগে এতিয়া ত' ভাবিছোঁ অহাকালিৰ পৰা কলেজ যাম বুলি ত' সেয়েহে এতিয়া ধুনীয়াকৈ অলপ আৰু গাই যিহেতু গৰমৰ পিছৰ পৰা মই কলেজ যোৱাই নাছিলোঁ ত' সেয়েহে আজি অহাকালিৰ পৰা যাম বুলি ভাবিছোঁ ত' অলপ স্পেচিয়েল হৈ যাওঁ ন' গাই ফাইনেলি চুলি কাটি হৈ গ'ল ত' কেনেকুৱা লাগিছে গাইজ চুলি কাটটো জনাব আৰু গাড়ী আজিলৈ ইমানেই আছিল ভিডিঅ'টো ত' কেনেকুৱা পালে জনাব আজিলৈ বাই বাইদেউ